হয়, আজি মই এটা প্ৰেছ কনফাৰেন্স কৰিলোঁ। আমি পুলিচৰ 5200 ইতিমধ্যে এপইণ্টমেণ্ট দিয়া হ'ব তেওঁলোকক অহা 22 তাৰিখে। সকলোকে আমি আহ্বান জনাইছোঁ 22 তাৰিখে ৰাতিপুৱা 9টা বজাত খানাপাৰা ফিল্ডত আহিব তেওঁলোকে নিযুক্তিবোৰ গ্ৰহণ কৰিবৰ কাৰণে। এটা ধুনীয়াকৈ নিকা এটা আমি নিযুক্তি কৰিলোঁ 15,000। মই ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ চেয়াৰমেন আৰু মোৰ কাৰ্যকালত 15,000ৰ অধিক পুলিচৰ নিযুক্তি কৰিছোঁ। ঈশ্বৰৰ কৃপাত খুব নিয়াৰিকৈ কৰা হৈছে আৰু ৰাইজলৈ আমি ধন্যবাদ জ্ঞাপন জনাইছোঁ। আৰু আমাৰ অফিচিয়েলসকলে বিশেষকৈ পুৰা উপলব্ধি কৰিছে সততাৰে পতাটো আৰু কোনো নিকাভাৱে পতাটো ক্ষেত্ৰত আমি খুব গুৰুত্ব আৰোপ কৰিছোঁ। আৰু এইটো কৰি পেলাই ভৱিষ্যতৰ ভাল অসমখন নিৰ্মাণৰ কাৰণে আমি চেষ্টা